ৱেল, এতিয়া আই ডোণ্ট ন' তোমালোকৰ লাইফত কি আছে, বাট মই তোমাক এইটোৱে ক'ব পাৰিম যে তুমি ভালকৈ নিজৰ কেৰিয়াৰটো বনাই লোৱা, পঢ়া শুনা কমপ্লিট কৰা, ভাল চাকৰি এটা কৰা, ভাল চাকৰি কৰি নিজৰ ভৰিত থিয় হোৱা, আৰু তাৰপিছত যদি গম পোৱা যে মাইনাৰ জীৱনত কোনো নাই বা মাইনাই তোমাক এতিয়াও বিচাৰে, তেতিয়াহ'লে তুমি তোমাৰ পৰিয়ালক লৈ মাইনাৰ ঘৰত যাবা। বাট এটা কথা, মাইনাৰ মাক দেউতাকৰ যদি কিবা এক্সপেক্টেশ্যনছ আছে সেইটো তুমি পূৰণ কৰিব লাগিব। বাট তেওঁলোকে যদি নিবিচাৰে তেতিয়াহ'লে তেওঁলোকৰ ডিচিশ্যনকো তুমি সন্মান কৰিব লাগিব, কাৰণ তোমাৰ মা দেউতাক যিদৰে তুমি সন্মান কৰা ঠিক তেনেদৰে মাইনাৰ মাক দেউতাকেও সেইটোৱে বিচাৰিব যে আনৰ ল'ৰা বা ছোৱালীও তেওঁলোকক সন্মান কৰক। চ' এতিয়া পঢ়া শুনাত মন দিয়া, চাকৰি কৰা, ভালকৈ এষ্টাব্লিছ হোৱা, আৰু তাৰপিছত ৱেন ইউ আৰ ষ্ট্ৰং এনাফ, ইণ্ডিপেণ্ডেণ্ট এনাফ, আৰু যদি মাইনাই এতিয়াও তোমাৰ বাবে অপেক্ষা কৰি আছে তেতিয়াহ'লে টেক এ চান্স। তাৰপিছতো যদি নহয় তেতিয়াহ'লে আৰু উপায় নাই, কাৰণ জন্ম, মৃত্যু, বিবাহ আৰু প্ৰেম ভগৱানৰ হাতত।